সোনাপুরত উদ্ধার কার্বি আংলঙৰ নিরুদ্দেশ হওয়া কিশোরীক সোনাপুর আরক্ষীর সফলতা। নিশার ভাগত সোনাপুর আরক্ষীয় সোনাপুরের তামলিকুচিৰ পৰা উদ্ধার করে কার্বি আংলঙৰ পৰা নিরুদ্দেশ হওয়া তিনিগৰাকী কিশোরীক। বৃহস্পতিবারে কার্বি আংলঙৰ জাৰ্থংনলা দালিমবাড়ীৰ পৰা নিরুদ্দেশ হৈছিল চাৰিগৰাকী কিশোরীক। আর তার পাছতে কার্বি আংলঙৰ বৈঠালাংশ আরক্ষীয় কিশোরী কেগৰাকীক 14 মাইলৰ আশেপাশে থকার সম্ভেদ পায় সোনাপুর আরক্ষীর সঙ্গে যোগাযোগ করে। সোনাপুর আরক্ষী থানার ভারপ্রাপ্ত আরক্ষী বিষয়া নবজিৎ নাথর নেতৃত্বত বৃহস্পতিবারে নিশার ভাগতে এক অভিযান চলায় সোনাপুরের তামুলিকুচির পৰা উদ্ধার করে তিনিগৰাকী কিশোরী। লগতে আন এগৰাকী কিশোরীর বর্তমানেও অনুসন্ধান অব্যাহত রাখিছে সোনাপুর আরক্ষী। আরক্ষীর পৰা জানিব পৰা মতে কর্মর সংস্থাপন বিচাৰি ওলাই আহিছিল কিশোরী কেগৰাকী। সোনাপুর আরক্ষীয়ে কিশোরী কেগৰাকীক উদ্ধার করে আজি কার্বি আংলঙৰ বৈঠালাংশ আরক্ষীক সমজাই দিয়ে। হয়, যোৱা নিশা প্ৰায় 10টা মান বজাত এটা কাৰ্বি আংলং ডিষ্ট্ৰিক্টৰ বৈঠালাংশ থানাৰ পৰা এটা ফোন পোৱা গৈছিলে যে তাত তাৰ পৰা চাৰিগৰাকী ছোৱালী নিৰুদ্দেশ হৈছে, মাইনৰ ছোৱালী, আৰু আমাৰ 14 মাইলৰ আশে পাশে আত্মগোপন কৰি আছে। আৰু সেই খবৰৰ ভিত্তিত আমি এটা পুলিচ টিম যাওঁ, গৈ পেলাই গোটেই 14 মাইল তামুলিকুচি এলেকাত আমি চাৰ্চ কৰোঁ। আৰু এই চাৰ্চ অভিযানকালতে এঘৰ মানুহৰ ঘৰত আমি তিনিগৰাকী মাইনৰ ছোৱালীক আমি উদ্ধাৰ কৰিছিলোঁ। তামুলিকুচিত পোৱা গৈছিলে। আৰু এগৰাকী আছিলে, তেওঁক আমি পোৱা নাই। আচলতে গম পোৱা গৈছে তেওঁ এজন অন্য এজন ব্যক্তিৰ লগত তেওঁ বেলেগ এটা জেগাৰ ফালে গৈছে। কি সূত্ৰে আহিছিল কিবা জানিব পৰা গৈছে নেকি ছাৰ? একচুৱেলি এনে সোধপোছ কৰাত গম পোৱা গৈছে তেওঁলোকৰ কিবা ক্লাছ টেনৰ পৰীক্ষা বেয়া হৈছিলে, বেয়া হওঁতে ঘৰত কিবা হেৰি কৰিছিলে, তো সেইকাৰণে ভাবিছে কি পঢ়া শুনা বাদ দি পেলাই ঘৰত নোপোৱাকৈ ইয়াত আহিছে, কিবা কৰ্মসংস্থান বিচাৰি পেলাই। গতিকে আমি তেওঁলোকক উদ্ধাৰ কৰিছোঁ আৰু অলৰেডি আমি কাৰ্বি আংলং পুলিচক যোগাযোগ কৰা তেওঁলোক আহিছে, সেইবিলাক আমি অলৰেডি হেণ্ড অভাৰ কৰিছোঁ তেওঁলোকক। সোনাপুৰৰ পৰা পংকজ ডেকা, ৰিপৰ্ট নিউজ নেক্সট।